নমস্কাৰ, গুড মৰ্ণিং সকলোকে। আমাৰ ৰাতিপুৱা লাইভলৈ আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকিত হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত, আৰু লাইভটো উপলব্ধ কৰি আৰম্ভ কৰি যাওঁ। এযোৰা হৈছে খুবেই ধুনীয়া পিয়ৰ টচৰ যোৰা, খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে। এযোৰা ল'ব পাৰিব 8,200 ৰুপিজ, লগতে ৰেডিটোৱে পাব 8,200 টকাত। খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ টচৰ খুবেই ধুনীয়া যোৰা। এযোৰ হৈছে কটন নুনি, এযোৰো খুব সুন্দৰকৈ ৰেডি কৰাই আছে। ইয়াৰ দাম হ'ব 2,300 টকা। 2,300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি খুবেই ধুনীয়া যোৰা। গুৱাহাটীৰ আপোনালোকৰ দোকান আছে নেকি? হয়, গুৱাহাটীত আছে। গুৱাহাটীৰ আমাৰ বেলতলাৰ চাৰ্ভেট আছে। এযোৰো হৈছে পিয়ৰ টচৰ যোৰা, এযোৰো খুব সুন্দৰকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 7,000 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব। ই অকণমান ইফালে যাব লাগিব, ওলাই আছে সেই কাপোৰ জাপটো এইটো থাকত দি দে। এযোৰ হৈছে পিয়ৰ টচৰ যোৰা, এযোৰো নেচাৰেল ডাই কৰা হৈছে খুব সুন্দৰকৈ, একেবাৰে 50-50 যেনে দেখে। 7,300 টকাৰ ৰেডিটোৱে থাকিব, 7,300 ৰুপিজত ল'ব পাৰিব। এযোৰো হৈছে পদ্মিনী কটনৰ পাজকত বনোৱা হৈছে এযোৰা কাপোৰ। ভালকৈ নাওলা, পদ্মিনী কটনৰ পাজকৰ যোৰা। ইয়াৰ দাম হ'ব 3,300 টকা, লগতে ৰেডিটোৱে থাকিব, 3,300 ৰুপিজত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ টচত চেল্ফ বৰ্ডাৰ কৰি খুব সুন্দৰকৈ বনোৱা হৈছে, 8,200 টকাত ল'ব পাৰিব। 8,200 ৰুপিজত খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব, 8,200 টকাত ল'ব পাৰিব এই পিয়ৰ টচৰ খুবেই ধুনীয়া যোৰা। এযোৰো হৈছে পিয়ৰ ডাইট টচত, এযোৰা ল'ব পাৰিব 6,900 ৰুপিজ, লগতে ৰেডিটোৱে পাব, 6,900 টকাত ল'ব পাৰিব এই পিয়ৰ টচৰ খুবেই ধুনীয়া যোৰা। এযোৰো হৈছে পিয়ৰ টচত, ইয়াতে অকল য়েল্ল' কালাৰ ফুল কৰি খুব সুন্দৰকৈ বনোৱা হৈছে। অকণমান এফালে আহি দে পূৰ্ণিমা, আৰু কাপোৰযোৰ খুব সুন্দৰকৈ ৰেডি কৰি থোৱাই আছে। এযোৰা ল'ব পাৰিব 6,900 ৰুপিজ, লগতে ৰেডিটোৱে পাব, 6,900 টকাত ল'ব পাৰিব। এযোৰো হৈছে পিয়ৰ টচত, এযোৰো গেৰ নাই কৰা ন, গেৰৰ ডিজাইন কৰা হোৱা নাই, কিন্তু কাপোৰযোৰ খুবেই ধুনীয়া। এযোৰ ল'ব পাৰিব 12,200 টকা, 12,200 ৰুপিজৰ ৰেডিটোৱে থাকিব। এযোৰো হৈছে পিয়ৰ ড্ৰাই নুনি, এযোৰা ল'ব পাৰিব 4,700 ৰুপিজ, লগতে ৰেডিটোৱে থাকিব, 4,700 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। এযোৰো হৈছে পিয়ৰ মুগাৰ যোৰা, ইয়াৰ দাম হ'ব 36,000, লগতে ৰেডিটোৱে পাব। 36,000ত এই পিয়ৰ মুগাৰ যোৰা খুব সুন্দৰকৈ ল'ব পাৰিব, ক্লিয়াৰ অহা নাই, এবাৰ আহিছে নাই প্লিজ জনাবচোন। 36,000ত ল'ব পাৰিব এই পিয়ৰ মুগাৰ যোৰা।
এজোৰ হৈছে পিয়ৰ মুগাৰ জোৰা ইয়াটো গুণা আৰু ৰেডত মিনা কৰা হৈছে কইনাৰ বাবে ল'ব পাৰিব ইয়াৰ দাম হ'ব 36,000 লগতে ৰেডিটোৱে থাকিব 36,000ত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ মুগাৰ খুবেই ধুনীয়া জোৰা এজোৰ হৈছে পিয়ৰ ডাইটছৰ জোৰা চিলভাৰ গুণা আৰু ৰেড মিনা কৰি খুব সুন্দৰকৈ বনোৱা হৈছে 7,300 টকাৰ ৰেডিটোৱে থাকিব এজোৰ হৈছে পিয়ৰ টছৰ জোৰা এজোৰা ল'ব পাৰিব 6,700 ৰুপিছ লগতে ৰেডিটোৱে পাব 6,700 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ খুবেই ধুনীয়া জোৰা এজোৰ হৈছে পিয়ৰ টছৰ ইয়াৰ দাম হ'ব 6,900 ৰুপিছ লগতে ৰেডিটোৱে পাব 6,900 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড়ৰ মিলন নগৰ অসমী সংঘৰ অপজিটত ল'ব পাৰিব গুৱাহাটীত ল'ব পাৰিব গুৱাহাটীৰ বেলতলা ৱাইৰলেছ KFC অপজিটত এজোৰ হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দাম হ'ব 6,700 টকা লগতে ৰেডিটোৱে থাকিব এজোৰ হৈছে পিয়ৰ টছৰ জোৰা ইয়াতো খুব ধুনীয়াকৈ বনোৱা হৈছে একেবাৰে ঘন ঘনকৈ বুটাবোৰ কৰি এজোৰা ল'ব পাৰিব 7,300 ৰুপিছ লগতে ৰেডিটোৱে থাকিব দীপিকা বা গুড মৰ্ণিং এজোৰ হৈছে কটন কেঁচাপাটৰ জোৰা ইয়াৰ দাম হ'ব 4,200 ৰুপিছ লগতে ৰেডিটোৱে থাকিব আৰু এজোৰ হৈছে কটন দুনি ইয়াৰ দাম হ'ব 2,300 টকা লগতে ৰেডিটোৱে পাব 2,300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব কটন নুনি জোৰা এজোৰ হৈছে কটন নুনি এজোৰটো সৰু সৰু বিন্দি বুটা কৰা হৈছে এজোৰা ল'ব পাৰিব 2,300 টকা 2,300 টকাত খুব সুন্দৰকৈ ৰেডিটোৱে পাব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2,300 টকা লগতে ৰেডিটোৱে থাকিব 2,300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি খুবেই ধুনীয়া জোৰা এজোৰ হৈছে কটন নুনি লাইট বেবি পিংক কালাৰত খুব সুন্দৰকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 2,400 টকা লগতে ৰেডিটোৱে থাকিব 2,400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে পিয়ৰ মুগাৰ জোৰা ইয়াৰ দাম হ'ব 36,000 লগতে ৰেডিটোৱে থাকিব 36,000ত ল'ব পাৰিব এজোৰ হৈছে পিয়ৰ মুগাৰ জোৰা ইয়াৰ দাম হ'ব 37,000 লগতে ৰেডিটোৱে থাকিব 37,000ত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538 এই নাম্বাৰটোত আপোনালোকে যিকোনো কাপোৰে ভিডিঅ' কল কৰি চাব পাৰিব 9678284538 আৰু এজোৰ হৈছে পিয়ৰ টছৰ জোৰা এজোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে 8,200 টকাৰ ৰেডিটোৱে পাব 8,200 ৰুপিছত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে পিয়ৰ ডাইটছত চেল বৰ্ডাৰ কৰি বনোৱা হৈছে কপাৰ গুণা আৰু চিলভাৰ গুণা ৱৰ্কত এজোৰা ল'ব পাৰিব 7,000 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 7,000 টকাত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ জোৰা এজোৰ হৈছে পদ্মিনী কটনৰ চৰি কটন কেঁচাপাটৰ জোৰা ইয়াৰ দাম হ'ব 4,200 টকা লগতে ৰেডিটোৱে থাকিব 4,200 ৰুপিছত ল'ব পাৰিব এজোৰ হৈছে কটন কেঁচাপাটৰ ইয়াৰ দাম হ'ব 4,200 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 4,200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে পিয়ৰ ড্ৰাই নুনি এজোৰা ল'ব পাৰিব 4,500 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 4,500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে পিয়ৰ ডাই নুনি এজোৰা ল'ব পাৰিব 4,500 ৰুপিছ লগতে ৰেডিটোৱে থাকিব এতিয়া বেলেগ দে এজোৰ হৈছে পিয়ৰ ড্ৰাই নুনি এজোৰা ল'ব পাৰিব 4,500 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 4,500 টকাত ল'ব পাৰিব এই পিয়ৰ ডাই নুনি খুবেই ধুনীয়া জোৰা আৰু আমাৰ কাংকান ধেমাজিৰ যিটো আগৰ পেজ আছিলে সেই পেজটো আমাৰ নাইকিয়া হৈ গ'ল গতিকে আমি তাৰে আগৰ পুৰণা পেজ এটাৰ পৰা লাইভ আহিছোঁ আপোনালোকে প্লিজ লাইভটো চবে সকলোৱে শ্বেয়াৰ কৰি দিব আৰু পেজটো ফ'ল' কৰি ৰাখিব এজোৰ হৈছে কটন নুনি এজোৰা ল'ব পাৰিব কটন কেঁচাপাটৰ জোৰা 3,100 টকাৰ ৰেডিটোৱে থাকিব এজোৰ হৈছে পিয়ৰ টছৰ জোৰা এজোৰা খুব সুন্দৰকৈ ৰেডি কৰি থৈ আছে ইয়াৰ দাম হ'ব 7,300 টকা এজোৰ হৈছে পিয়ৰ ডাই নুনি এজোৰা ল'ব পাৰিব 4,700 ৰুপিছ লগতে ৰেডিটোৱে থাকিব 4,700 টকাত ল'ব পাৰিব এজোৰ হৈছে পিয়ৰ ডাই নুনি এজোৰা ল'ব পাৰিব 4,700 ৰুপিছ লগতে ৰেডিটোৱে পাব 4,700 টকাত ল'ব পাৰিব
এজোৰ হৈছে পিয়ৰ নুনি এজোৰা ল'ব পাৰিব 4700 ৰুপিস লগতে ৰেডি টু ৱেৰ থাকিব 4700 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে পিয়ৰ ড্ৰাই নুনি এজোৰা ল'ব পাৰিব 4700 ৰুপিস এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ পাব 2300 টকাত ল'ব পাৰিব এই কটন নুনি জোৰা এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু ৱেৰ পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি খুবেই ধুনীয়া জোৰা এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা লগতে ৰেডি টু ৱেৰ থাকিব 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমাৰ লাইফটো যদি ভাল পাইছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইফ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকিত হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এজোৰো হৈছে পিয়ৰ নুনি 4500 ৰুপিছত ল'ব পাৰিব এজোৰো হৈছে পিয়ৰ নুনি গছবোটাৰ ডিজাইন কৰি বনোৱা হৈছে মাল্টি কালাৰত ফুল কৰি 4800 ৰুপিছৰ ৰেডি টু ৱেৰ থাকিব পিয়ৰ নুনি যোৰা এজোৰ হৈছে চাদৰখন নুনি মেখেলাখন টচ নুনি হ'ব ইয়াৰ দাম হ'ব 5700 টকা লগতে ৰেডি টু ৱেৰ পাব 5700 ৰুপিছত ল'ব পাৰিব এই টচ নুনি খুবেই ধুনীয়া যোৰা চান্তনা বা গুড মৰ্ণিং ধুনীয়া কাপোৰ চাইছোঁ থেংক ইউ কেছ অন ডেলিভাৰী হ'ব নেকি গুৱাহাটীত হয় গুৱাহাটীত হ'ব কেছ অন ডেলিভাৰী কিন্তু আপুনি আগতে 200 এটা চিঅ'ডি চাৰ্জ পে'মেণ্ট কৰি ল'ব লাগিব তাৰপিছতে বাকীটো আপোনাৰ কেছ কৰিব লাগিব যিযোৰ কাপোৰযোৰৰ দাম আৰু এইযোৰ হৈছে পিয়ৰ নুনি এইযোৰা ল'ব পাৰিব 4500 টকা লগতে ৰেডি টু ৱেৰ থাকিব 4500 ৰুপিছৰ ৰেডি টু ৱেৰ থাকিব এজোৰ হৈছে চাদৰখন নুনি মেখেলাখন টচ আৰু ব্লাউজটো টচৰে হ'ব ইয়াৰ দাম হ'ব 6200 টকা লগতে ৰেডি টু ৱেৰ পাব এজোৰো টচত নুনি বোৱা হৈছে সৰু সৰু বিন্দি বুটা কৰি ইয়াৰ দাম হ'ব 6500 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব 6500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰো হৈছে পিয়ৰ ডাইটচৰ যোৰা লাইট কালাৰত কৰা হৈছে এইযোৰা ল'ব পাৰিব 6700 ৰুপিছ লগতে ৰেডি টু ৱেৰ থাকিব 6700 টকাত ল'ব পাৰিব নমিতা বা গুড মৰ্ণিং এজোৰো হৈছে পিয়ৰ ডাইটচৰ এইযোৰা ল'ব পাৰিব 6700 ৰুপিছ লগতে ৰেডি টু ৱেৰ থাকিব 6700 টকাত খুব সুন্দৰকৈ ৰেডি টু ৱেৰ পাব এজোৰো হৈছে পিয়ৰ টচত এজোৰো ছেল্ফ অৰ্ডাৰ কৰি বনোৱা হৈছে 7800 টকাৰ ৰেডি টু ৱেৰ থাকিব 7800 ৰুপিছত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা এজোৰ হৈছে পিয়ৰ টচৰ যোৰা মাজৰটো ব্ৰকেট কৰি বনোৱা হৈছে আৰু কাপোৰযোৰ খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে 6500 টকাত ল'ব পাৰিব হিমা বা গুড মৰ্ণিং ৰাজশ্ৰী বা গুড মৰ্ণিং এজোৰো হৈছে পিয়ৰ ডাইটচৰ ইয়াৰ দাম হ'ব 7100 ৰুপিছ লগতে ৰেডি টু ৱেৰ থাকিব 7100 টকাত ল'ব পাৰিব আৰু এজোৰ হৈছে কটন চিল্কৰ যোৰা 1750 ৰুপিছৰ ৰেডি টু ৱেৰ থাকিব 1750 টকাত ল'ব পাৰিব নমী বা গুড মৰ্ণিং হোৱাটছএপত মেছেজ কৰিছোঁ চাবা ঠিক আছে লাইফটো কিবা হৈছিল নেকি পাপৰি নাই একো হোৱা নাই বা লাইফটো আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা এইযোৰটো ছেল্ফ অৰ্ডাৰ কৰি বনোৱা হৈছে 3300 টকাৰ ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে পিয়ৰ টচৰ এইযোৰো ছেল্ফ অৰ্ডাৰ কৰি বনোৱা হৈছে 8200 টকাৰ ৰেডি টু ৱেৰ পাব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538 এই নাম্বাৰটোত ভিডিঅ' কল কৰি চাব পাৰিব এইযোৰ হৈছে পিয়ৰ টচৰ যোৰা ছেল্ফ অৰ্ডাৰ কৰি বনোৱা হৈছে 7000 টকাৰ ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু ৱেৰ পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰো হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এজোৰো হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ থাকিব
23 টকাৰ খুব সুন্দৰ কৰি লব পাৰিব এই কটন নুনী জুৰা এজুৰ হৈছে পিয়ৰ ডাইটোসৰ জুৰা লাইট স্কাই ব্লু কালৰত খুব সুন্দৰ কৰি বনোৱা হৈছে এজুৰা লব পাৰিব 7000 ৰুপিছ লগতে ৰেডি টুয়ে পাব কটন সিল দেখাবছি কটন সিল আৰু এজুৰ হৈছে পিয়ৰ টছৰ এজুৰ মাজৰটো ব্ৰকেট কৰি বনোৱা হৈছে 6500 টকাৰ ৰেডি টুয়ে পাব এখন হৈছে পদ্মিনী কটনৰ গেৰো সিংগল সাৰো এখন লব পাৰিব 1750 ৰুপিছ 1750 টকাৰ ৰেডি টুয়ে পাব এখন হৈছে কটন সিল্কৰ সিংগল সাৰো ইয়াৰ দাম হ'ব পদ্মিনী কটনৰ সিংগল সাৰো 1750 টকাৰ ৰেডি টুয়ে থাকিব এখন হৈছে কটন সিল্কৰ সিংগল সাৰো এখন 1100 টকাৰ ৰেডি টুয়ে পাব येलो कलर कॉटन सिल्क चाह लगे हिमाबा और एजुर कॉटन सिल्क सिंगल चादर एन एन लो पार एगारश टका एन से पियर कॉटन यार दाम हम 1850 रुपीस रेडी टुए पा एन से कॉटन सिल्क सिंगल चादर एन लो पार एगारश टका रेडी टुए पा এখন হৈছে কটন সিল্ক ইয়াৰ দাম হ'ব 1100 টকা লগতে ৰেডি টুয়ে থাকিব আমি লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি সাকিট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এযোৰ হৈছে কটন সিল্ক ইয়াৰ দাম হ'ব 1750 টকা লগতে ৰেডি টুয়ে থাকিব 1750 ৰুপিছত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ ডাইটোসৰ জোৰা 7800 টকাৰ ৰেডি টুয়ে থাকিব সেইখিনি নহয় এযোৰ হৈছে পিয়ৰ ডাইটোসৰ ইয়াৰ দাম হ'ব 7300 ৰুপিছ লগতে ৰেডি টুয়ে পাব 7300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ ডাইটোসৰ খুবেই ধুনীয়া জোৰা এযোৰ হৈছে হোৱাইটৰ কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টুয়ে পাব 2300 টকাত ল'ব পাৰিব এযোৰ হৈছে চাদৰখন নুনি মেখেলাখন টচ নুনি হ'ব 5700 টকাত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টচৰ জোৰা চিলভাৰ গুণাৰ ৰেড মিনা কৰি খুব সুন্দৰকৈ বনোৱা হৈছে 7300 ৰুপিছত ল'ব পাৰিব এযোৰা কাপোৰ এযোৰ হৈছে পদ্মিনী কটনৰ এযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টুয়ে পাব 3300 ৰুপিছত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টছত এযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে 8200 টকা ৰেডি টুয়ে পাব 8200 ৰুপিছত খুব সুন্দৰকৈ ল'ব পাৰিব এখন হৈছে চেমিনুনি চিংগুল চাদৰ 1750 টকা ৰেডি টুয়ে পাব এখন হৈছে চেমিনুনি চিংগুল চাদৰ ইয়াৰ দাম হ'ব 1750 ৰুপিছ লগতে ৰেডি টুয়ে পাব এযোৰ হৈছে পিয়ৰ টছৰ জোৰা মাজৰটো ব্ৰকেট কৰি কাপোৰযোৰ খুব সুন্দৰকৈ ৰেডি কৰি থৈ আছে 7800 টকাৰ ৰেডি টুয়ে থাকিব পাৰ্পল কালাৰৰ ডাইটোস দেখুৱাব পাৰ্পল কালাৰৰ ডাইটোস নহ'ব চাগে বা আৰু এযোৰ হৈছে পিয়ৰ ডাইটোস হয় এযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে ইয়াৰ দাম হ'ব 8200 ৰুপিছ লগতে ৰেডি টুয়ে থাকিব এযোৰ হৈছে পদ্মিনী কটনত ডবোৱা মৰা হৈছে 2500 টকাৰ ৰেডি টুয়ে পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পদ্মিনী ডবোৱা মৰা যোৰা এযোৰ হৈছে পিয়ৰ টছৰ এযোৰ মাজৰটো ব্ৰকেট কৰি বনোৱা হৈছে কিন্তু কাপোৰযোৰ খুব সুন্দৰকৈ ৰেডি টুয়ে হৈ আছে এযোৰা ল'ব পাৰিব 6500 ৰুপিছ লগতে ৰেডি টুয়ে পাব এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টুয়ে থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ দেখুৱালোঁ এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টুয়ে পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব সেইযোৰ এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টুয়ে থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে কটন কেঁচা পাটৰ হোৱাইটত খুবেই ধুনীয়া মৰম লগা এযোৰা ল'ব পাৰিব 4200 টকা লগতে ৰেডি টুয়ে পাব
এখন হৈছে সেমিনুনি সিঙ্গুল সাদৰ 1750 টকা লব পাৰিব টছৰ yellow ফুল থকা দেখুৱালো বা আৰু এখনো হৈছে কটন কেছা পাটৰ সিঙ্গুল সাদৰ সেল বৰ্ডাৰ কৰি বনোৱা হৈছে এখন সাদৰ লব পাৰিব 2100 টকা এজৰ হৈছে পিয়ৰ টছৰ জোৰা 7800 টকা ৰেডি টু থাকিব হ্যাঁ দাগ আছে তেল থৰে এজু হৈছে পিয়ৰ কটনৰ জোৰা এজোৰা লব পাৰিব 2200 টকা 2200 টকাত খুব সুন্দৰ কৰি ৰেডি টু পাব এই পিয়ৰ কটনৰ খুবে ধুনিয়া জোৰা এজুৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত খুব সুন্দৰ কৰি লব পাৰিব ৰিনা বা হুব দুপৰিয়া এজুৰ হৈছে কটন কেঁচা পাটৰ জোৰা 4200 ৰুপিছৰ ৰেডি টু থাকিব 4200 টকাত খুব সুন্দৰ কৰি লব পাৰিব এখনো হৈছে পিয়ৰ টছৰ সিঙ্গুল সাদৰ গেৰো ডিজাইন কৰি বনোৱা হৈছে 3600 টকাৰ ৰেডি টু থাকিব এখনো হৈছে গেৰো সিঙ্গুল সাদৰ ব্লেকত কৰা হৈছে ফুলবোৰ এখন লব পাৰিব 3600 টকা 3600 টকাৰ ৰেডি টু থাকিব এজোৰ হৈছে পিয়ৰ ডাইটছৰ জোৰা এজোৰা লব পাৰিব 7300 টকা লগতে ৰেডি টু পাব 7300 ৰুপিছত লব পাৰিব এজোৰ হৈছে পিয়ৰ ডাইটছৰ জোৰা ইয়াৰ দাম হ'ব 7300 ৰুপিছ লগতে ৰেডি টু থাকিব 7300 টকাত লব পাৰিব এজোৰ হৈছে পিয়ৰ ডাইনুনি 4500 ৰুপিছৰ ৰেডি টু থাকিব এজোৰ হৈছে পিয়ৰ ডাইনুনি এজোৰা ল'ব পাৰিব 4500 ৰুপিছ লগতে ৰেডি টু থাকিব এজোৰ হৈছে চাদৰখন টছৰ মেখেলাখন টছত পাত বোৱা হৈছে এজোৰা ল'ব পাৰিব 7300 ৰুপিছ লগতে ৰেডি টু থাকিব 7300 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ খুবেই ধুনীয়া জোৰা আৰু আমাৰ ৰাতিপুৱা লাইফটো ইমানতে সামৰিছোঁ সন্ধিয়া পুনৰ লগ পাম